গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি বন্ধুসকল আহাৰ মাহৰ 24 তাৰিখ, জুলাই মাহৰ 9 তাৰিখ মংগলবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দ। তাৰ লগে লগে অচ্যুত লহকৰৰ জন্মদিন হয় আজি। তিথি শুক্লা, সপ্তমী তিথি, নক্ষত্ৰ হস্থা নক্ষত্ৰ, জন্ম ৰাশি কন্যা ৰাশিৰ জন্ম ৰাশি। সূৰ্য আজি উদয় হ'ব 4:38 আৰু সূৰ্য অস্ত যাব 6:20। তেতিয়াহ'লে আহক বন্ধুসকল আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আমি পোনপ্ৰথমে আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি শুভ আখৰ হৈ গ'ল ৰ আৰু দন্তীয়া ত। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 6। ঘৰৰ পৰা মূল্যৱান বস্তু আজি আপোনালোকৰ হেৰাব পাৰে, চাকৰিয়ালসকলৰ দায়িত্ব বাঢ়িব আৰু স্বাস্থ্যৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব আৰু তাৰ লগে লগে খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি আগ্ৰহ বঢ়া দেখিবলৈ পোৱা যায়। প্ৰেম প্ৰীতিৰ দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি, তাৰ লগে লগে ভ্ৰমণ নহ'বও পাৰে। মাটি বাৰী বা সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হুঁচৰুৱা আৰু ব, আৰু শুভ ৰং গেৰুৱা, শুভ সংখ্যা 9। ঘৰত কোনো ব্যক্তিৰ আজি আপোনালোকক আনন্দ দিব পাৰে, তাৰ লগে লগে বিবাহৰ কাৰণে ঘৰত কাৰোবাৰ কথা চলাব পাৰে। দূৰ ভ্ৰমণ নহ'ব পাৰে, সন্তানৰ শুভ নহ'ব পাৰে আৰু তাৰ লগে লগে প্ৰেমত চঞ্চল ভাৱ দেখিবলৈ পোৱা যায়। ধৰ্মীয় কামত একাগ্ৰতা দেখিবলৈ পোৱা যায় আৰু নতুনকৈ কাম বিচাৰি থকা লোকসকলৰো আজি কামৰ প্ৰতি আগ্ৰহ বঢ়া, লগতে নতুন কাম বিচাৰি পোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ চৰেয় আৰু ল। বিভিন্ন ধৰণৰ সমস্যাই আজি আপোনালোকক আৱৰি ধৰিব পাৰে আৰু চিত্ৰশিল্পী সাহিত্যিকসকলৰ দিনটোৰ সুনাম বৃদ্ধি দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ দিনটোৰ বেয়া নহয়, নিজৰ লোকৰ কোনো সংবাদে আজি আপোনালোকক আনন্দিত কৰিব। বিদ্যাৰ্থীসকলে আশা কৰাৰ মতে ফল পোৱা আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল ক, দ্বিতীয়া ছ আৰু ঘ। কৰ্মক্ষেত্ৰত সুনাম বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। হঠাৎ আপোনালোকৰ আজি জিভা বা দাঁতৰ বিষ হ'ব পাৰে আৰু মামলা মোকদ্দমাত আজিৰ দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। ধনত ভালেই দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আপোনালোকে অলপ আজি চেষ্টা কৰিব লাগিব পাৰে। নিবনুৱাসকলৰ দিনটোৰ বেয়া নহ'ব আৰু বন্ধুৰ লগত থাকোঁতে সংখ্যা বাঢ়িব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল দ আৰু হ। কোনো সংবাদে আনন্দ দিব পাৰে আজি আপোনালোকক। ঘৰত মাংগলিক অনুষ্ঠান আৰম্ভ কৰিব পাৰে বা মাংগলিক অনুষ্ঠান ল'ব পাৰে। কৰ্ম বা সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি, দাম্পত্যত ভাল নহ'ব, তৰ্ক বিতৰ্ক আজি আপোনালোকে নকৰাই ভাল। সন্তানৰ বেয়া নহয়, উপাৰ্জনো ভাল হ'ব আজি আপোনালোকৰ। ভ্ৰমণ ৰদ হ'ব পাৰে, প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল ম আৰু মধনীয়া ত, আৰু আপোনালোকৰ শুভ ৰং বেঙুনীয়া আৰু শুভ সংখ্যা 6। কৰ্মক্ষেত্ৰত কামৰ বদলি আজি আপোনালোকৰ হ'ব পাৰে, ফুৰা চকাত সাৱধানতা অৱলম্বন কৰক। আন দিনাতকৈ আজিৰ দিনটোৰ আপোনালোকৰ ঘৰুৱাহী দিশত ভাল দেখিবলৈ পোৱা যায় আৰু তাৰ লগে লগে মানসিক ক্ষেত্ৰত আপোনালোকৰ সুনাম বৃদ্ধি দেখিবলৈ পোৱা যায়। চুবুৰীয়াৰ লগত ঝামেলা বাঢ়িব পাৰে, প্ৰেমত আনন্দ দেখিবলৈ পোৱা যায় আপোনালোকৰ। ইয়াৰ পিছতে আহিছোঁ আমি তুলা ৰাশিলৈ।
তুলা ৰাশিৰ শুভ আখৰ হৈ গ'ল প আৰু দন্তীয়া থ, শুভ সংখ্যা তিনি। উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ চেষ্টা কৰক আজি আপোনালোকে, আৰু তাৰ লগে লগে কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে। চাকৰিয়ালসকলৰ মধ্যম অৱশ্যে বদলি হ'ব পাৰে, ঘৰুৱা ভাল দেখা যায়, যান বাহন ক্ৰয় কৰিব পাৰে, স্বাস্থ্যৰ মধ্যম আৰু প্ৰেমত চিন্তা থাকিব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ ৰ আৰু দন্তীয়াত, কৰ্মক্ষেত্ৰত সন্মান প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায় আৰু সুনাম বৃদ্ধি হ'ব। কৰ্মত মধ্যম ফল দেখিবলৈ পোৱা যায়। শৰীৰ বৰ ভালে নাথাকিব পাৰে আৰু মগজুৰ ৰোগ বা কিবা ৰোগ আপোনালোকৰ আজি দেখা দিব পাৰে, মানে শৰীৰৰ প্ৰতি অকণমান সাৱধানতা অৱলম্বন কৰিব। প্ৰেমত আনন্দ দেখিবলৈ পোৱা যায় আৰু ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময়ভাৱে পাৰ হ'ব। ইয়াৰ পিছতে আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল ন আৰু ঝ, শুভ সংখ্যা ন আৰু শুভ ৰং আপোনালোকৰ হালধীয়া। শিক্ষাত বৰ এটা ভাল দেখিবলৈ পোৱা নাযায়, বাধা বিঘিনি থাকিব পাৰে। আৰ্থিক দিশত ভাল দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল শত্ৰুৱে ক্ষতি কৰিব পাৰে আজি আপোনালোকক, ভ্ৰমণ নহ'ব পাৰে। সন্তানৰ মধ্যম ফল, দাম্পত্যত মধ্যম, প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ ধ, ফ আৰু ভ। ৰাজহুৱা কামৰ বাবে বিভিন্ন সন্মান প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায়। নতুন মাটি বাৰী ক্ৰয় কৰিব পাৰে। স্বামীৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখক। কৰ্মত পদোন্নতিৰ আশা কৰিব পাৰি। বিদ্যাত বাধা আছে, ভ্ৰমণ ৰদ হ'ব পাৰে। উপাৰ্জন বৃদ্ধিৰ যোগো দেখিবলৈ আজি পোৱা যায় আপোনালোকৰ। প্ৰেমত বন্ধু বান্ধৱীৰ কথা আজি শুনিলে আপোনালোকে বিপদত পৰিব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল খ আৰু বৈজ্ঞাজ, শুভ সংখ্যা তিনি আৰু শুভ ৰং বগা। কৰ্মক্ষেত্ৰত উন্নতিৰ যোগ, ৰাজহুৱা কামত বিশেষ দায়িত্ব বাঢ়িব, লগতে সামাজিক দায়দায়িত্ব বাঢ়িব পাৰে। সৰু সুৰা ব্যৱসায়িক আজিৰ উপাৰ্জনৰ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। তাৰ লগে লগে আগৰ ঘটা কিবা ঘটনাই আজি আপোনালোকক কষ্ট দিব পাৰে। ইয়াৰ পিছতে আজি সামান্য গা বিষে আপোনালোকক আৱৰি ধৰিব পাৰে। তাৰপিছতে আমি আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ গ, তালবিয়াস আৰু দন্তীয়াস, শুভ ৰং বেঙুনীয়া আৰু শুভ সংখ্যা দুই। কৰ্মক্ষেত্ৰত সুনাম বৃদ্ধি, পূৰ্ৱৱৰ্তী কিবা কামৰ কাৰণে আবেদন কৰি থ'লে আজি সেই কামৰ আপোনালোকৰ ভাল খবৰ আহিব পাৰে। পাৰিবাৰিক দায়দায়িত্বতা বাঢ়িব পাৰে আৰু লগতে বন্ধুবৰ্গৰ লগত থাকোঁতে আপোনালোকৰ বন্ধুৰ সংখ্যা বাঢ়িব পাৰে। গুৰুজনাৰ শৰীৰৰ প্ৰতি অকণমান চকু ৰাখিব। দাম্পত্য জীৱনত ইমান ভাল নহ'ব পাৰে। অংশীদাৰী ব্যৱসায়ীসকলৰ আজি অকণমান মনোযোগ দিবলগীয়া হ'ব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু যদি নতুনকৈ আহিছে আমাৰ চেনেলটোত, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ 3 বজাত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল নমস্কাৰ।